জনাইছোঁ আৰু পুনৰ সাম্প্ৰদায়িক সম্প্ৰীতি বিনষ্ট কৰাৰ চেষ্টাৰে নগাঁৱৰ চিদিকুৰ ৰহমান নামৰ এগৰাকী ৰাজনৈতিক ব্যক্তিয়ে যি ধৰণৰ পোষ্ট দিলে সেই পষ্টে সমগ্ৰ অসমতে ক্ষুভৰ সৃষ্টি কৰিছে চিদিকুৰ ৰহমান এ আই ডি এফৰ প্ৰাক্তন নেতা পঞ্চায়তৰ প্ৰাক্তন সভাপতি আৰু চিদিকুৰ ৰহমানে সামাজিক মাধ্যমত যি এক বিতৰ্কিত পোষ্ট দিলে যে উজনি অসমত যদি সংখ্যালঘু মুছলমানক যি ত্ৰিছটা সংগঠনে অত্যাচাৰ কৰিছে তাৰ বাবে তেওঁলোক সেই সেই সংগঠনকেইটাই সংখ্যালঘু দুখিত অঞ্চলত যিসকল টেট শিক্ষয়িত্ৰী বা যিসকল অসমীয়া জীয়াৰীবোৰে কাম কৰি আছে তেওঁলোকৰ লগত হোৱা নিৰ্যাতনৰ বাবে দায়ী হ'ব এই কথা বতৰাসমূহে ব্যাপক খুবৰ সৃষ্টি কৰিছে মুহূৰ্ততে এই যি পষ্ট এই পষ্টৰ পিছতেই সমগ্ৰ ৰাজ্যতে ক্ষোভ অগনি জ্বলিছে এনেধৰণৰ যি মন্তব্য চিডিকোৰৰ তাৰ তাৰ বিৰুদ্ধে চিডিকুড়ক গ্ৰেপ্তাৰ কৰা দাবী উঠিছিলে চিডিকুড়ক কঠোৰ শাস্তি বিহাৰ দাবী উঠিছিলে আৰু নিশাৰ ভাগত নগাঁও আৰক্ষীয়ে ধিং আৰক্ষীয়ে ধিঙৰ ৰামপুৰ সত্ৰৰ পৰা চিডিকোৰক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে চিডিকুড়ক জেৰা চলাই থকা হৈছে চিডিকুৰে যি সামাজিক মাধ্যমত যি বিতৰ্কিত পোষ্ট দিলে তাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষে চিডিকক জেৰা কৰি আছে অতিৰিক্ত আৰক্ষী অধিক পাৰ্থপতিক শইকীয়া নিশাই গৈ ঢিং থানাত উপস্থিত হয় আৰু প্ৰায় তিনি ঘণ্টা সময় চিডিকক জেৰা চলাই কিহৰ বাবে তেনেধৰণৰ মন্তব্য কৰিছে কিয় ইয়াৰ অন্তৰত কি ৰহস্য নিহিত হৈ আছে এই সমগ্ৰ বিষয়ে উদ উদঘাট চেষ্টা কৰিছে এই বিষয়সমূহ যোৱাকালি যি ঘটনা সংঘটিত হ'ল এই বিষয়সমূহে কিন্তু একাংশ দুষ্ট প্ৰকৃতিৰ লগত উৎসাহিত কৰিছে আমি পুনৰ কৈছোঁ যে চিদিকুৰ ৰহমানৰ দৰে যিডুকৰ মানে যি পষ্ট দিছে তেনেধৰণৰ ঘটনা কিন্তু ইয়াৰ পূৰ্বে সংঘটিত নোহোৱা নহয় আজিৰ পৰা আমি যদি চাওঁ বিধানসভাত যি ৰমাকান্ত দেউৰীয়ে যি এটা কথা উল্লেখ কৰিছিলে যে টেট শিক্ষয়িত্ৰীসকলক কিন্তু সংখ্যালঘু অধ্যুষিত অঞ্চলত যি কাম কৰে তাত বিভিন্ন সময়ত নিৰ্যাতন কৰা হয় সেই কথা কিন্তু আমি নিচা বুলি ক'ব নোৱাৰোঁ কংগ্ৰেছ চৰকাৰৰ আমোলত আমি পুনৰ আমি মনত পেলাব লাগিব দুহেজাৰ বাৰ চনৰ পিছত যেতিয়া কংগ্ৰেছ চৰকাৰৰ আমোলত এনে সংখ্যালঘু অধ্যুষিত অঞ্চলত যেতিয়া উজনি অসমৰ শিৱসাগৰ যোৰহাট ডিব্ৰুগড়ৰ পৰা বিভিন্ন যেতিয়া যুৱতীয়ে তেটত নিযুক্তি লাভ কৰি পেলাই নগাঁও মৰিগাঁও বৰপেটা হোজাই এইসমূহ ঠাইত যেতিয়া কাম কৰিবলৈ আহিছিলে তেওঁলোকক অশালীন ইংগিত প্ৰদান কৰা হৈছিলে নিৰ্যাতন কৰা হৈছিলে আৰু সেই সময়ত বিভিন্ন বাতৰি সম্প্ৰচাৰিত হৈছিলে টেট শিক্ষয়িত্ৰী অসমীয়া টেট শিক্ষয়িত্ৰী মই আমি আমি দেখিছিলোঁ যে সেই সময়ত আনকি অপহৰণৰ চেষ্টা কৰা হৈছিলে বিভিন্ন সময়ত নিৰ্যাতন কৰা হয় বেয়া কথা কোৱা হয় আৰু সেই কথা বতৰাসমূহৰ বিৰুদ্ধে কিন্তু বড়ো জিলছিলে সকলো আৰু তেতিয়া সেই সময়ত যেতিয়া কংগ্ৰেছ চৰকাৰ যেতিয়া দায়িত্ব নাছিলে তেওঁলোকক কিন্তু বহু লোকে তেতিয়া তেওঁলোকক দাবী জনাইছিল যে এইসকল শিক্ষয়িত্ৰীক ইয়াৰ পৰা ট্ৰেন্সফাৰ কৰিব লাগে বদলি কৰিব লাগে কাৰণ তেওঁলোক ইয়াক পুৰংকৃত নহয় আৰু পৰ্যায়ক্ৰমে পিছত দেখিবলৈ পোৱা হৈছিলে দুহেজাৰ ষোল্ল চনত যেতিয়া সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈছিলে আৰু হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী হোৱাৰ পিছত তেওঁ সেইসকল শিক্ষয়িত্ৰীক ইয়াৰ পৰা তেওঁ ইয়াৰ পৰা বদলি কৰি পেলাই উজনি অসমলৈ বা বিভিন্ন ঠাইলৈ লৈ যোৱাৰ চেষ্টা কৰিছিলে আৰু তেনেধৰণে বহু শিক্ষয়িত্ৰী ইয়াৰ পৰা বদলি লৈ গৈছিলে তেওঁলোকে ইয়াত কাম কৰিবলৈ ভয় কৰিছিলে কিন্তু সকলো ঠাইতে সকলো মানুহ বেয়া নহয় বহু সংখ্যালঘু অধ্যুষিত অঞ্চলত কিন্তু বহুতে শিক্ষয়িত্ৰীয়ে সুৰক্ষিত অনুভৱ কৰিছিলে কাৰণ তেওঁলোকক বহু অঞ্চলৰ বহুলোকে কিন্তু যথেষ্ট ভাল ব্যৱহাৰ কৰিছিলে আৰু তেওঁলোকে সেয়ে ইয়াৰ পৰা বদলি লোৱা নাছিলে কিন্তু চিডিকোৰৰ দৰে একাংশ ব্যক্তিয়ে যি ধৰণৰ উচতনি দিছে সেই উচটনিৰ জৰিয়তে কিন্তু এইসকল শিক্ষয়িত্ৰী শংকিত হৈছিল কাৰণ সকলো অঞ্চলতে দুষ্ট প্ৰকৃতি লৈ থাকে আৰু সেই লোকসকলক কিন্তু এই এনেধৰণৰ মন্তব্যৰ জৰিয়তে উচতনি দিয়া হৈছে এনেধৰণৰ উচতনিৰ জৰিয়তে পুনৰ কিন্তু হিন্দু মুছলমানৰ মাজত বিভেদৰ জুই জ্বলোৱাৰ চেষ্টা চলিছে আমি যেতিয়া চাওঁ আজিৰ পৰা কেইদিনমান আগত যেতিয়া নগাঁৱৰ ঢিঙত যেতিয়া এক ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ পিছত যেতিয়া উজনিৰ পৰা মিয়া মুছলমান খেদাৰ যি এক অভিযান খ্ৰীষ্টা সংগঠনে আৰম্ভ কৰিছিলে তাৰ পিছত সেই খুব কিছু ঠাণ্ডা হোৱাৰ সময়তে নগাঁৱৰ জহিৰুল ইছলাম নামৰ এটা মীন পালন সন্থাৰ নামত এগৰাকী স্বয়ম্ভু কাৰ্যকৰ্তাই তেওঁ এটা হুমকি দিলে হুংকাৰ দিলে যে উজনি সময়লৈ আমি মাছ নপঠিয়াও প্ৰয়োজনত মাছ গেলাই পঠাই পেলাম আৰু সেইগৰাকী ব্যক্তিয়ে পিছত সুৰ সলাবলৈ বাধ্য হ'ল ক্ষমা খুজিবলৈ বাধ্য হ'ল আঁঠু ল'বলৈ বাধ্য হ'ল আৰু জহিৰলৰ মন্তব্যৰ পিছত পুনৰ দেখিবলৈ পালে জহিৰলৰ যি ক্ষমা খোজাৰ পিছত লাহে লাহে এই ক্ষুব প্ৰশমিত হোৱাৰ চেষ্টা কৰিছিলে তাৰপিছতে এজন অখ্যাত গায়কৰ আৱিৰ্ভাৱ হ'ল যিজনে মিয়া গান গালে বিভিন্ন ধৰণৰ অসমীয়া জাতিক গানৰ জৰিয়তে গীতৰ জৰিয়তে সামাজিক মাধ্যমত ভয় ভাবুকি খোৱালে এই ঘটনাই পুনৰ কিন্তু ৰাইজৰ মাজত ক্ষোভৰ সৃষ্টি কৰিলে এই মিয়া গানৰ পলিটিক্স মিয়া গানৰ ৰাজনীতি চলি থকাৰ সময়তে চিডিকোৰৰ দৰে এগৰাকী ব্যক্তিয়ে যি অসমীয়া জীয়ৰী বোৱাৰীক যি ভাবুকি দিলে এই ভাবুকিয়ে কিন্তু পুনৰ আৰু এই ক্ষোভ বেছি কৰিলে গতিকে চৰকাৰে সঠিক সময়ত সঠিক পদক্ষেপ লৈছে চি ডিকক গ্ৰেপ্তাৰ কৰিছে চিডিকুৰক আটক পৰিৱৰ্তন জেৰা কৰি থকা হৈছে কিন্তু তথাপিও কিছু কথা চিন্তা কৰিবলগীয়া আজিৰ পৰা কেইদিনমান আগত যেতিয়া বাংলাদেশত এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে বাংলাদেশত যেতিয়া যি তাত যেতিয়া আন্দোলন হৈছিলে তাত এটা ক্ষমতাৰ পৰিৱৰ্তন হৈছিলে সেই সময়ত বাংলাদেশতো কিন্তু দেখিবলৈ পোৱা গৈছিল যে হিন্দু মুছলমান যে বিভেদৰ জুই বী চি চাইছিলে বহু হিন্দু লোকক কিন্তু তাত নিৰ্যাতন কৰা হৈছিলে আৰু সেই বিষয়ে সামাজিক মাধ্যমত বা যি সংবাদ মাধ্যমত বৰ্তমান বাতৰি সকলোৱে দেখিছে এতিয়া সন্দেহ হয় বাংলাদেশত যি ধৰণৰ হিন্দু মুছলমানৰ মাজত বিভেদৰ বীজ সিঁচা হ'ল যি হিন্দু লোকক যি অপথ্য নিৰ্যাতন কৰা হ'ল তাৰ অন্তৰালত কিন্তু এখন বহিঃৰাষ্ট্ৰ আছে বুলি কৈছে যিখন ৰাষ্ট্ৰই বাংলাদেশৰ পিছত অসম বা ভাৰততো এনেধৰণৰ বিভেদ সিঁচিবলৈ চেষ্টা কৰিছে এই চিডিকুৰ জহিৰুল বা গোলাপ উদ্দিনহঁতৰ দৰে অপৰাধীসমূহক বহিৰাষ্ট্ৰৰ কোনো এজেণ্টে সহায় কৰিছে নেকি এই বিষয়সমূহ বৰ্তমান চিন্তা কৰাৰ প্ৰয়োজন এই বিষয়সমূহ বৰ্তমান বৰ্তমান তদন্ত কৰাৰ প্ৰয়োজন কিয় বাৰে বাৰে এইসকল লোকে বাৰে বাৰে কিয় এনেধৰণৰ সাম্প্ৰদায়িক উদগতিমূলক কোচ দিছে কাম কৰিছে কাৰ্য কৰিছে যিসকলৰ জৰিয়তে অসমীয়াই যাতে ক্ষুদ্ৰ কৰা হৈছে সাতাম পৰিষয় সমৃদ্ধি বিনষ্ট কৰা হৈছে কিয় বাৰে বাৰে চিডিকুৰ জহিৰ বা মিয়া গাত গীত লিখা এইসকল ব্যক্তিয়ে বাৰে বাৰে কিয় টাৰ্গেট কৰি লৈছে এই বিষয়সমূহ কিয় ইমান দুঃসাহস কৰিছে এই বিষয়সমূহ বৰ্তমান তদন্ত কৰাৰ প্ৰয়োজন আছে আৰু নগাঁও আৰক্ষীয়ে বৰ্তমান চিডিক্ৰ গ্ৰেপ্তাৰ কৰাৰ পিছত এই বিষয়সমূহ তদন্ত কৰি আছে বিভিন্ন দিশ তদন্ত কৰিছে কোন কোন ব্যক্তিৰ সৈতে সম্পৰ্ক আছে কোন কোন কোনে কোনে ওচৰত দিছিলে এই সকলো কথা তদন্ত কৰাৰ পিছত সকলো সত্য পোহৰলৈ আহিব কিন্তু এই মোৰ এটা ভাল খবৰ হ'ল যে চিডিক্ৰ গ্ৰেপ্তাৰ কৰা হৈছে আৰু এতিয়া চৰকাৰৰ প্ৰয়োজন যি সংখ্যালঘু অধ্যুষিত অঞ্চলত যিসকল টেট শিক্ষয়িত্ৰী বা বিভিন্ন শিক্ষয়িত্ৰী যিসকল অসমীয়া যিসকল বোৱাৰী জীয়ৰী বোৱাৰী ছজনী অসমৰ তেওঁলোকে যি কাম কৰি আহে তেওঁলোকক অভয় দান কৰাটো কাৰণ তেওঁলোকে ভয় খাইছে যোৱাকালি এনেধৰণৰ মন্তব্য দিয়াৰ পিছত তেওঁলোকে তেওঁলোকক নিৰাপত্তা প্ৰদান কৰা তেওঁলোকক অভয়দান কৰাটো চৰকাৰৰ কৰ্তব্য আৰু তেওঁলোকক এটা মেছেজ দিব লাগে যে এনেধৰণৰ মন্তব্য যিসকলে কৰিছে তেওঁলোকৰ পৰা কোনো ভয় শংকা কৰাৰ প্ৰয়োজন নাই কাৰণ যথেষ্ট ভয় শংকাৰে তেওঁলোকে আজি কাম কৰিবলৈ যাব চি ডি পুৰা মন্তব্যৰ পিছত কাৰণ বিগত সময়ছোৱাত যি ধৰণৰ বৰ্তমান অসম পৰিৱেশ হৈ আছে তেওঁলোকে যথেষ্ট এনেও ভয়ত্ব হৈ আছে আৰু তাৰপিছত চি ডি পুৰাই যি এতিয়া মুকলিকে যেতিয়া এনেধৰণৰ মন্তব্য দিছে যাৰ জৰিয়তে একাংশ দুষ্টলোকক যি উচতনিও দিছে গতিকে এই বিষয়সমূহ চৰকাৰে ভালদৰে চাব লাগে কেৱল চিটিগ্ৰহ গ্ৰেপ্তাৰ কৰি দায়িত্ব সামৰি নহ'ব এই অঞ্চলসমূহত অসমীয়া জীয়াৰী পোৱাৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দায়িত্বও চৰকাৰৰ গতিকে সেই বিষয়টো চৰকাৰে গুৰুত্ব দিব লাগে সেয়াই সকলে বিচাৰিছে ধন্যবাদ